বিদ্যাৰ্থীৰ মাজলৈ আজি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ এডভান্স আছামিছৰ পৰা এটা পাঠ লৈ আহিছোঁ আচলতে এই পাঠটোৰ মূল কথাখিনি লৈ আহিছোঁ হোমেন বৰগোঁহাই দ্বাৰা ৰচিত হাতী নামৰ গল্পটো আৰু এই হাতী নামৰ গল্পটো মূল মানে বস্তুটো হৈছে দুটা প্ৰজন্মৰ মাজৰ ব্যৱধান দুটা প্ৰজন্মৰ মাজৰ দণ্ড দুটা প্ৰজন্মৰ মাজৰ সংঘাত এই দুটা প্ৰজন্মৰ প্ৰতিনিধি বা এই দুটা প্ৰজন্মৰ ব্যৱধান প্ৰধানকৈ তেওঁলোকৰ মূল্যক লৈ আৰম্ভ হৈছে এটা প্ৰজন্মই সেই টাইমটোত যিটো বস্তুক মূল্য দিছে আনটো প্ৰজন্মই সেই তেওঁলোকৰ টাইমত এটা বেলেগ বস্তুক মূল্য দিছে এটা প্ৰজন্মৰ প্ৰতিনিধি হৈছে বলোৰাম বুঢ়া আৰু বলোৰাম বোঢ়াৰ মৰমৰ হাতীটো আনটো প্ৰজন্মৰ প্ৰতিনিধি হৈছে বলৰাম বোঢ়াৰ গোটেইখত আৰু বলোৰাম বুঢ়াৰ পুতেকহঁতৰ মৰমৰ মটৰ গাড়ী প্ৰথম যিটো প্ৰজন্ম বলোৰাম বুঢ়া এই বলোৰাম বুঢ়া আৰু দ্বিতীয় যিটো প্ৰজন্ম এই আনটো প্ৰজন্মৰ মাজত বাপেক আৰু পুতেকৰ বয়সৰ যিখিনি ব্যৱধান হ'ব পাৰে সেইখিনিয়ে ব্যৱধান আৰু সেইখিনি ব্যৱধানতে আচলতে দণ্ড এটা আৰম্ভ হৈছে আৰু এই দণ্ডটো আচলতে আমি দুটা প্ৰজন্মৰ পচন্দক কেন্দ্ৰ কৰি হোৱা দেখা যায় আৰু জেনেৰেশ্যন গেপটো তেনেধৰণেই আচলতে গল্পটোত আৰম্ভৰ পৰা শেষলৈকে পৰিৱেশিত হৈছে গতিকে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ হাতী নামৰ যিটো এডভান্স আমিচৰ হাতী নামৰ যিটো গল্প আছে এই গল্পটো প্ৰধানকৈ মূল বস্তুটো কিন্তু সেইটোৱেই যে বলৰাম বুঢ়াৰ হাতীটো বলৰাম বুঢ়াৰ সময়ত প্ৰতিপত্তিশালী এঘৰ মানুহে হাতী এটাক গুৰুত্ব দিছিলে আৰু গোটেইগতৰ সময়ত এখন প্ৰতিপত্তিশালী মানুহে মটৰ গাড়ীক গুৰুত্ব দিছে জেনেৰেশ্যন গেপ নাইবা প্ৰজন্মৰ মাজত থকা ব্যৱধানে গল্পটোক আৰম্ভৰ পৰা শেষলৈকে কাহিনী আগবঢ়াই লৈ গৈছে আৰু গল্পটোৰ মূল কথাখিনি কিন্তু এইটোৱেই ছাত্ৰ ছাত্ৰীহঁত তোমালোকৰ যদি কিবা প্ৰশ্ন থাকে কৰিবা গল্পটোত কেইবাটাও কথা আছে যেনে বলৰাম বুঢ়া হৈছে গল্পটোৰ মূল চৰিত্ৰ হাতীটোৰ নাম হৈছে ৰাতি হাতীটোৰ নাম হৈছে বাবথাম হাতীটোৰ মাউতৰ নাম হৈছে ৰাতিয়া একেধৰণে বৰমইনা ডাঙৰ মইনা সৰু মইনা ঠিক এনেকুৱা ধৰণৰ নামকেইটাও আমি গল্পটোত পাওঁ তাৰ বাহিৰেও গল্পটোত খুব সুন্দৰ হাউলীল ভাৱত যিটো গল্প ৰচি ৰচনা কৰা হৈছে এই গল্পটোত এটা নিবিড় সম্বন্ধ হাতীটোৰ মাজত বলৰাম বুঢ়াৰ আমি লক্ষ্য কৰোঁ গতিকে গল্প মানুহ মানুহ আৰু জন্তুৰ মাজত যি এক ধৰণৰ আৱেগিক সম্পৰ্ক মৰমৰ সম্পৰ্ক হাতী নামৰ গল্পটোত ভৱেন বৰগোহাঁইয়ে অতি সুন্দৰকৈ সেই গল্পটো প্ৰকট কৰিছে কাৰণ গল্পটোত শেষত পৰিণতি কি হৈছে যে অত্যন্ত মৰম কৰা হাতীটোক এসময়ত কি কৰা হৈছে বাবধন নামৰ হাতীটোক কাক দিয়া হৈছে সেই হাতীটোক হাতীটোৰ ৰখীয়া বা হাতীটোৰ মাউথ ৰাতিয়া বলোৰাম বুঢ়াই দান কৰিছে কাৰণ পুতেকত হাতীটো পুতেকতে হাতীটো বেচিবলৈ ওলাইছে হাতীটোত মাল টানিবলৈ ব্যৱহাৰ কৰিবলৈ ওলাইছে বা হাতীটোক পৰা দুই পইচা ইনকাম কৰিম বুলি মানে মন মেলিছে আৰু সেইটোতে বলোৰাম বুঢ়াই কথাটো ভাল নাপায় কথাটো তেনেকুৱা ধৰণে যথেষ্ট পরিমাণে আবেগিকভাবে চিন্তা করছে আর এ সময়ত হাতীট কি করেছে হাতীত মাউটক দিছে গতি গল্পটোর শেষ পরিণতিও কিন্তু সেইটোয় ছাত্রছাত্রী হাত আজি তোমালোকে যদি মানে মূর কথা কথাখানির উপর যদি তোমালোকে আর কিনা অনেক জানি বিচার উচ্চতর মাধ্যমিক দ্বিতীয় বর্ষের ছাত্রছাত্রী মোক সুধিব পড়ি বা প্রশ্ন করবেন पड़ेगा धन्यवाद असल ही मारेगा